কৰা হয়। হয়, কি হৈছে গম পাইনে? যোৱাকালি ৰাতি ৰাস্তা আহি তেওঁ বাইকে গছত খুন্দা মাৰি পেলাই মৃত্যু হৈ থকা ৰাতিপুৱা মানুহে দেখিছে। নামটো কি জানে, চিনি পাইছে নেকি? চিনাক্ত নামটো এই গাঁওখন হলপুৰ সিঙত, তেওঁ দেউতাকৰ নামটো চিনি পায় বুঢ়ীগাঁও, কিন্তু দেউতাকৰ নাম কণ পায়। তেওঁ পি এইচ চিত চাকৰি কৰে পাব্লিক হেলথত, তেওঁ একমাত্ৰ সন্তান। ল'ৰাটোৰ নাম কি জানেনে? নাই নাই, ইয়াৰ ৰাইজে চাকৰি নাই, হীৰক বুলি ৰাইজৰ মুখে গম পাইছে।